মোৰ গান আৰু কবিতা বহুতৰ কাৰণে সুৰাতপাত আৰু চাবুকৰ নিচিনা হৈছে। গতিকে কবিতা আৰু গান যিবিলাকে সুৰাতপাত আৰু চাবুক লগা দি গাত লাগিব তেওঁলোকে কিবা কোৱাটো স্বাভাৱিক, আৰু তেওঁলোকৰ প্ৰতিক্ৰিয়া লৈ পেলাই মোৰ প্ৰতিক্ৰিয়া দিবলগীয়া একো নাই। কাৰণ যাক উদ্দেশ্য কৰি এই কথাবিলাক কৈ আছোঁ তেওঁলোকে মোক যদি প্ৰশংসা কৰে সেইটোওতো আচৰিত কথা হ'ব। তেওঁলোকে যদি মোৰ গান আৰু কবিতা শলাগে তেনেকুৱা আশা কৰিতো মই লিখা নাই, আৰু কবিতাটো ওলাই গ'ল, গানটো মাত্ৰ এটা বাক্যহে গাইছোঁ। তিনিজন মানুহৰ চিন্তা চৰ্চা আৰু কথা বতৰাইটো আমাৰ গোটেই চিন্তা চৰ্চা আৰু কথা বতৰাক মূল্যাংকন কৰিব নোৱাৰে। অসমৰ বাকী ৰাইজেও কি কয় আমি সেই কথা শুনিব লাগিব। বজাৰত জুই লাগিছে বুলি কোৱাটো যদি আমাৰ অসমৰ মানুহে বেয়া পায়, নিবনুৱাসকলৰ গন্তি কৰা চাকৰি সেই ডাঙৰ ফিল্ড এখনত যে গন্তি কৰি কৰি চাকৰি দিব, তালৈ যে আমাৰ বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াকো নিমন্ত্ৰণ কৰিম বুলি বিধানসভাৰ মজিয়াত অসমৰ মুখ্যমন্ত্ৰী যে কৈছিলে মাৰ্চ মাহৰ ভিতৰত চাকৰি দিব গন্তি কৰি কৰি আৰু নিমন্ত্ৰণ কৰিব আমাৰ দেৱব্ৰত শইকীয়াক, এতিয়া সেই কথাটো যদি সোধাৰ কাৰণে অসমৰ যুৱ প্ৰজন্মই বেয়া পায়, কীৰ্তি কমলৰ আঁঠুৰ তলত গুলি লগা কথাটো যদি কুলিৰ মাত আৰু গুলিৰ মাত বুলি ক'লে কোনোবাই বেয়া পায় অসমৰ ৰাইজে বা ক'ব। এতিয়াতো মই বাক্য এটা বাক্য যে কুলিৰ মাত আৰু গুলিৰ মাতত এবাৰ বিহু হ'ব, কথাটো দেখিয়েতো আছে। ভাগিন গুলি খাই পেলাই জি এম চি হস্পিটেলত পৰি আছে, পৱন বৰঠাকুৰৰ কমিটিয়ে ক'লে যে ল'ৰাটো ভাল, আজি এছ পি নগাঁৱে কৈছে যে ল'ৰাটো বেয়া, আৰু মই যেতিয়া কৈছিলোঁ অসমত চিপাহী বিদ্ৰোহ হ'ব তেতিয়া চৰকাৰে কৈছিলে মই ৰাষ্ট্ৰদ্ৰোহী, কিন্তু এতিয়াতো এছ পিয়ে বিদ্ৰোহ কৰিলেই, নাৰায়ণপুৰৰ অ'চিয়ে বিদ্ৰোহ কৰিলেই, আমাৰ ৰাভা বুলি অ'চিগৰাকীয়ে, মইতো যি কথা কৈ আছোঁ কোনে বেয়া পাই আছে, আপোনালোকে বেয়া পাইছে নেকি, ইয়াত থকা কোনে বেয়া পাইছে, তিনিজন মানুহেহে কৈছে, সেইকেইজন কোন? আৰু তেওঁলোকে যদি মোৰ কবিতাক প্ৰশংসা কৰে মোৰ গানক প্ৰশংসা কৰে তে গানৰ প্ৰাসংগিকতা ক'ত থাকিব? প্ৰতীকী অৰ্থৰে আচলতে আপুনি যি কবিতা আৰু গীত প্ৰতীকী নহয়, প্ৰতীকী নহয়, এওঁলোকে বুজি পোৱা নাই, ক্ষমতাৰ ৰাগি তেওঁলোক মতলীয়া হৈছে, এওঁলোকে ৰাইজক গেৰাণ্টি হিচাপে লৈছে, এওঁলোকে ভাবি লৈছে যে অসমৰ ৰাইজ তেওঁলোকৰ পাছফালে সদায় থাকিব, তেওঁলোকে যি কৰিব চকুমুদি সমৰ্থন কৰি যাব। নগাঁও থানাৰ সন্মুখত নগাঁৱৰ সচেতন মানুহে গৈ পেলাই দিনটো ধৰ্ণা দিলে যে ল'ৰাটো ভাল ল'ৰা, মুখ্যমন্ত্ৰীৰ নৈতিক সাহস নহ'ল সঁচা কথাটো মানি ল'ব কাৰণে, পৱন বৰঠাকুৰ কমিটিয়ে কোৱাৰ পাছত মুখ্যমন্ত্ৰীয়ে মানি ল'লে, গৃহমন্ত্ৰীয়ে মানি ল'লে, এছ পিয়ে মানি ল'লে, এতিয়া অৰাজকতা হয়নে নহয়, চিপাহী বিদ্ৰোহ হয়নে নহয়? সেই কথাটো যেতিয়া গানত আৰু কবিতাত থাকিব গোটেই ই মানুহৰ মানসপটত স্মৃতিত বিবেকত হৃদয়ত তাৰ এটা বেলেগ সুকীয়া জেগা থাকিব। আৰু ইতিমধ্যে আপোনালোকে নিজেই গম পাইছে যে এই কবিতা যে কাৰোবাৰ কাৰণে চাবুক হ'বলৈ গৈ আছে, এই কবিতা যে কাৰোবাৰ কাৰণে, এই গান যে কাৰোবাৰ কাৰণে সুৰাতপাত হ'বলৈ গৈ আছে, সেইটো গম পাইছে চব। মন্ত্ৰীগৰাকীয়ে যে কৈছে জনিলি ভাষা দিছে আপোনাক, আচ্ছা মোক কোনে কি বিশেষণ দিব সেই চিন্তা কৰি পেলাই মই ৰাজনীতিলৈ আহিছোঁ নেকি, আৰু মই এনেকুৱা আশা কৰি আহিছোঁ নেকি যে বিজেপিৰ নেতাবিলাকে মোক বাটে পথে ভূয়সী প্ৰশংসা কৰিব লাগে? মোক আমাৰ কংগ্ৰেছে, এতিয়া মাজুলীলৈ আহিছোঁ, আমাৰ কংগ্ৰেছী নেতাসকলে যদি মোক কয় আজি মিটিঙত যে এইটো আপোনাৰ বেয়া হৈছে, মই 100% মানিলোঁ। ৰাইজে যদি কয়, আপোনালোক সাংবাদিক বন্ধুসকলে যদি কয় যে ভূপেন বৰা ডাঙৰীয়া আপোনাৰ এই কামটো বেয়া হৈছে, আপোনাৰ এই শব্দকেইটা বেয়া হৈছে, মই ৰাইজক ক্ষমাও খুজিম আৰু মই বাদো দিম সেইটো কথা, সেইটো মোৰ অভিভাৱক আছে নহয়, মাজুলী জিলা কংগ্ৰেছ মোৰ গাৰ্জেন নহয় জানো, মোৰ গাৰ্জেনক আজি মই লগ পাম, কিন্তু গাৰ্জেনটোতো মোক কোৱা নাই, মোক কৈহে আছে কালি।